मंकी किंग कॉलेज गोल मंकी किंग नहीं मिला है वो मिल जाएगा तो मंकी किंग तो हम देखेगा मंकी को ओके फाइनल हाई नमस्कार वेलकाम बेक टू माई यूट्यूब चेनेल सो गाइस তোমালোকে ভিডিঅ' হ'বলৈ গৈ আছে কিয়নো আজি মিডিয়া আৰু মই এফালে আহি আছোঁ জিঅ'গ্ৰাফি বুলি কোৱা এটা ধুনীয়া প্ৰাকৃতিক পৰিৱেশৰ মাজতে আৰু এয়া চাৰিওফালে গছেই গছ আৰু ধুনীয়া এটা ৰাস্তাৰ মাজত যিহেতু বতৰটো বেয়া সেইটো কাৰণে অলপ চাইকেল চলাই আহিছোঁ যিহেতু মোৰ চাইকেল তুলিবলৈ ভয় লাগে সেইটো কাৰণে চাইকেল লৈ আহি আছোঁ নাৱত গাড়ী তুলিবলৈ বাইক তুলিবলৈ ভয় লাগে সেইটো কাৰণে চাইকেল লৈ আহি আছোঁ আৰু দেখুৱাই আছোঁ কি সুন্দৰ প্ৰাকৃতিক নাজাৰা গছে গছে কুঁহি পাত গছৰ আগত কুলিৰ মাত দেহি বিহু বিহু লাগিছে ফাইনেলি এতিয়া মিতি আৰু মই ঘৰলৈ উভতিছোঁ আৰু ৰাস্তাত আমোদজনকভাৱে আমি দুটা কথা পাতি চাইকেল মাৰি আমোদজনকভাৱে গান গাই এনেকৈ আহি আছোঁ আৰু মিতিৰক গান গাবলৈ কৈছে কিন্তু মিতিৰে ভিডিঅ' বনোৱা গম পাইছে সেইকাৰণে তেওঁ লাষ্ট কৰিছে সেইকাৰণে তেওঁ গান গাবলৈ মন কৰা নাই মই কৈছোঁ যে 1 2 3 ষ্টাৰ্ট গো আপুনি গান গাওক কিন্তু নাই নকৰে কিন্তু উপায় নাই মই এটা গান গাব লাগিব নহ'লেতো আপোনালোকে ভিডিঅ'টো আধা চোৱাতে এৰি গুচি যাব সেইবাবে আপোনালোকৰ বাবে এটি গান গাইছোঁ মন হীৰা দৈ চাইকেল নহয় টিলিঙা মন হীৰা দৈ চাইকেল নহয় টিলিঙা ঐ একা বেকা বাটেদি চাইকেলৈ চলাইছোঁ একা বেকা বাটেদি চাইকেলৈ চলাইছোঁ মন হীৰা দৈ ক'তে জানো লগে পাম তোক এই মইনা কোন বিধাতাই সাজিলে তোমাৰ দুখন চকুতি মৰম লগা হাঁহিটিতে মই প্ৰমি গ'লোঁ যে মইনা চগাই চিনে গান চান গাব নাজানো তথাপি এনেই অকণমান অলপ গুণগুণনি দিলেও এনেও কণ্ঠচন্দ আমাৰ ভাল নহয় আৰু সেইকাৰণে আপোনালোকে প্লিজ বেয়া নাপাব ভিডিঅ'টো চাই দিব আৰু অতি শীঘ্ৰে মই আপোনালোকক কথা দিছোঁ যে অতি শীঘ্ৰে মই মতলব লগাই কৰিম ইনচান ডকা দে চাকতি হয় কিন্তু লেকিন মেচিন কবি নাই সেইকাৰণে মেচিনৰ সৈতে সদায় দিলটো লগাই ল'লোঁ আৰু মেচিনৰ লগতে মই ৰাইড কৰিবলৈ যাত্ৰাটো আৰম্ভ কৰিম আৰু অন্তৰত বহুত দুখ বেদনা আছে সেইবোৰ ৰাইডৰ মাজতেই শেষ কৰিম আৰু আপোনালোকক কি অন্তৰত দুখ বেদনা আছে সেইবোৰ কথা মই ৰাইডত ক'ম এনেও মানুহটো মই হাঁহি ফূৰ্তি কৰি থাকোঁ যদিও ইমান অন্তৰখন হাঁহি ফূৰ্তি কৰি নাথাকে যিমান মানুহৰ আপোনালোকে দেখিছে আগত হাঁহি ফূৰ্তি কৰি থাকে কিন্তু অন্তৰত যে কিমান দুখ থাকে সেইটো মোৰ নিচিনা ভুক্তভোগীয়ে গম পায় আৰু যিয়ে নহওক ভিডিঅ'টো চাই থাকোঁ এনেকুৱা ঠাইত এনেকুৱা ইম্প্ৰেশ্যন কথা নকওঁ আৰু ধৰক ৰাস্তাটো চাওক না কি ধুনীয়া আল্টিমেট গছ গছনি এনেকুৱা ঠাইত বহুত দিন চাইকেল চলোৱা নাই আৰু এনেকুৱা ৰাস্তাত বহুত দিন চাইকেল চলোৱা নাই এনেকুৱা গছ গছনি ভৰপূৰ ঠাইলৈ বহুত দিন যোৱাও নাই এনেকৈ ভাবিলোঁ বোলো ব্লগটো বনাই দিওঁ আৰু ষ্টাৰ্ট কৰোঁ আৰু আমাৰ মিতি আৰু মই এতিয়া আৰম্ভ কৰিছোঁ এতিয়া নতুন সুৰৰ মাত গছে গছে কুঁহি পাত তাক গেন সেয়া গছে গছে কুঁহি পাত গছৰ আগত কুলিৰ মাত আয়ো দেহি বিহুলৈ এইফালেও বেটেৰী ৰিক্সা আহে আমাৰ ফালেও যেনেকৈ আহে এইফালেও আহে বেটেৰী দুখ আজিকালি চবেই হেভি মানুহ হৈ গ'ল আৰু মিৰি এইখন গান গাম দেই পুৰণা স্মৃতিবোৰ যেন মৰহি যায় তোমাক ভাল পোৱাটো যেন সেমেকি যায় বাবা দিব পুৰণি খাকে মন নিচুকা এইখন গান গাব নোৱাৰি দেখোন আপোনাৰ চিনাকি মানুহ আছে লাষ্টটো গুলি মাৰ লাষ্টটো ফাইনেল কিছু নিলগৰ পৰা আমাৰ যাত্ৰাটো আৰু অলপ গভীৰ হ'ব এতিয়া যিহেতু ব্ৰহ্মপুত্ৰ পানী বাঢ়ি গৈছে আৰু তাৰ পাছত আমি এতিয়া নাও পাৰ হ'ব লাগিব তাৰ পৰা ঘৰলৈ বহুত দূৰ গতিকে নাওখন দেখুৱাম আপোনালোকক আৰু ভিডিঅ'টো বেছি দীঘল নকৰোঁ যথেষ্ট দীঘল হৈ গৈছে ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব আৰু আমাৰ মিতি এটা সুন্দৰ গীতেৰে আপোনালোকৰ ভিডিঅ'টো সামৰণি মাৰিবলৈ সক্ষম জনাব এয়া গাই আছে শুনক যা
গতিকে ভিডিঅ'টো ইয়াতে সামৰণি মাৰিলোঁ। যদি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব।